হ্যালো বন্ধুসকল, এইটো আজি পাহৰি থাকিলোঁ, গম পাইনে? কেনে কেনে খোলে পেটাৰ্ণটো, কি মাৰিছিলোঁ নিজে পাহৰি থাকিলোঁ। গতিকে মই ভাবিলোঁ পেটাৰ্ণটো খোলা আগতে, এনেকুৱা বহুত মানুহ আছে যি পেটাৰ্ণ পাহৰি থাকে বা কিবা কিবা চিটুৱেশ্যনত পৰি গুগল পাছৱৰ্ড বা কিবা কিবি বিচাৰে, পেটাৰ্ণ খুলিব নোৱাৰা হৈ যায়। গতিকে মই নিজেও খোলোঁ আৰু লগতে বোলো ভিডিঅ' এটাও বনাই পেলাই আপোনালোকৰ মাজলৈ পঠিয়াই দিওঁ। কিছুমানে জানে, কিছুমানে নাজানে। নজনাসকলে যদি চাই অকণমান লাভ হয়, মোৰো ভাল লাগিব, মোৰ পৰা শিকিছে বুলি বা যিয়ে বুলি ভাবক আৰু, মই ভিডিঅ' এটা বনাই বোলো দিওঁৱেই আৰু, যিয়ে হওক হ'ব আৰু। গতিকে আহকচোন, আপোনালোকে যদি পেটাৰ্ণ পাহৰি যায়, মোবাইলৰ কেনেকৈ খোলে যদি নাজানে, তেতিয়াহ'লে ছফ্টৱেৰ মাৰিবলৈ যায় বা কিবা কিবি মেকানিকৰ ওচৰলৈ নিয়ে, ৰিপেয়াৰিং চেণ্টাৰৰ ওচৰলৈ নিয়ে। গতিকে আপোনালোকে ঘৰতে খুলিব পাৰিব, কিন্তু সাধাৰণতে 2 মিনিটত খুলিব পাৰিব। গতিকে বেছি দীঘলীয়া লেকচাৰ বাজি মই নাথাকোঁ আৰু, ডাইৰেক্ট চিধা চিধি এইটোকে খোলোঁ, আপোনালোকেও চাওক শিকক। ময়ো খুলিছোঁ মোবাইলটো। এইটো মোবাইলটো দেখিছেনে? এইটো বাৰু মোৰ পুৰণা মোবাইল, আগৰ মোবাইল আছিলে। এইটো চুইচটো আছে, কিন্তু আজিকালি বেছিভাগ এইটো নাথাকে। যদি আপোনালোকে এটা চাব, যাৰ এইটো চুইচ আছে, এইটো তাৰপৰা প্লাছ এইটো অফ অন কৰা চুইচ, এইটো দেখিছেনে? এইটো তাৰপিছত এইটো এই ভলিউমটো, এই তিনিটা আপোনালোকে একেলগে ধৰিব। এই মাজৰটো এইটো অফ অন কৰাটো, তাৰপৰা ভলিউমৰ ডাউনটো অফ, মোবাইলটো খালি অফ কৰি ল'ব লাগিব। মই অফ কৰা নাই, নিজে পাহৰি গৈছোঁ ৰ'ব। এইটো পাৱাৰ অফ ৰ'ব, মোবাইলটো অফ কৰি লৈছোঁ। এইটো মাজৰ চুইচটো, তাৰপৰা ভলিউমৰ কিছুমানে ওপৰটো, ওপৰ ছাইডৰ ভলিউমৰ, তাৰপৰা যিটো অফ অন কৰা চুইচটো, আপুনি একেলগে টিপিব বাছ। এইটো দেখিছেনে? ৰবট চিষ্টেম নাও, ভালকৈ দেখিছেনে আপোনালোকে? ৰবট চিষ্টেম নাও, ছেকেণ্ড এপ্লাই আপডেট ফ্ৰম এছ ডি কাৰ্ড, ৱাইপ ডাটা, ফেক্টৰী ৰিছেট। এইটো যে 3 নম্বৰত আছে ফেক্টৰী ৰিছেট বুলি, আপুনি এইটো এই ভলিউম কেইটা তললৈ আনিব, 3 নম্বৰলৈ। এইটো দিছে, আপোনালোকে ভালকৈ দেখিছে নাই? মোক খেলি মেলি লাগি আছে। এইটো 3 নম্বৰ যিটো ওলাব আপোনাৰ ফেক্টৰী ডাটা ৰিছেট বুলি, তালৈ আনি পেলাই আপুনি এইটো অফ অন কৰা চুইচটোৱে অ'কে কৰি দিব। তাপা আহিব ডিলিট অল ইউজাৰ ডাটা, তালৈ আনি পেলাই আপুনি ইয়েছ কৰি দিব। মই এইটোৱে কৰিলোঁ হয়, কিন্তু এইটো এপ্লাইং মাল্টি, এইটো ৰিছেট হৈ আছে, দেখিছেনে? ডাটা ৱাইপ কমপ্লিট। এনেকৈ নেদেখিয়ে, কিন্তু এনেকৈ কৰি থাকিলে হ'ব। এইটো ৰিছেট হৈ আছে, দেখিছে? এনেকৈ ইয়াৰ পিছত আপোনাৰ ফৰ্মেট হৈ যাব মোবাইলটো, আকৌ নতুনকৈ আপুনি ষ্টাৰ্ট কৰিব পাৰিব। বেছি টান কাম নহয় আৰু এইটোৱে আৰু। এইটোকে কিছুমানে আপুনি ছফ্টৱেৰ মাৰিবলৈ গ'লে আপোনাৰ 250, 350 লৈ যায়, গতিকে এইখন কৰিলেনো কি ডাঙৰ কথা, আপুনি ঘৰতে কৰিব পাৰিব। তো আজিলৈ আৰু ইমানেই আৰু, বেছিকৈ গাই মাই নাথাকোঁ আৰু, মই ইমান কথা কৈ থকাৰ অভ্যাস নাই আৰু। বাই বাই।